এইজোপা কি গছ? নাচপতি। নাচপতি দিছে। মানে পলিউশ্যন কম কৰা হ'ল মানে ডেমো হিচাপে কৰিলোঁ অকণমান এইজোপাতে 8 কেজি কেঁচাতে ন? নহয় এই বস্তুটো কি হয় আপোনাৰ এই প্ৰথম দিয়াৰ কাৰণে হৈছেতো ইয়াক আমি কৰিবলৈ হ'লে আপুনি মানে যে 5 ফুট 4.5 ফুট ওপৰত উঠিব দিব নহ'ব আপুনি মানে যে এজোপা কানেকশ্যন কৰি দিব লাগিব বান্ধি পিনি 10 ফুটৰ নালাগে 10 ফুটৰ আপোনাৰ দিগদাৰ হ'ব। 2003 চনত ৰোৱা এতিয়া মানে 2003 চনৰ পৰা এতিয়াও সি মানে যে 20 বছৰ হ'লেই আৰুতো মানে যে কিমান বছৰ যাব মানে হেৰি নাই আমি ক'ব নোৱাৰোঁ এতিয়া মানে যে 20 মানে যে 25 বছৰ 30 বছৰ কিমান যাব নোৱাৰোঁ মানে ক'ব নোৱাৰোঁ হয়তো 40-50 বছৰ যাব পাৰে মানে। নৱেম্বৰ লাষ্টত মানে কালাৰটো মানে কালাৰটো নাহিলেও মানে নৱেম্বৰত মানে মেচুৰি ছিঙিব পাৰি। কেনেকৈ গম পায় এইটো ছিঙিব হৈ গ'ল বুলি? অলপ মানে হালধীয়া টাইপৰ হৈ যায় মানে কিছু সম্পূৰ্ণ বোৱা হ'লে সম্পূৰ্ণ গোটেইটোৱে মানে হেৰি হ'ব মানে তেলটো আহি যাব কিন্তু মানে বেছি ৰ'দ পালে মানে কি হয় এটা থোকত ফুলটো একেলগতে নাহেতো মানে একেলগতে নাহে যে তাৰ আগে কৰাটো হালধীয়া হৈ যাব কিন্তু মানে যে আপুনি নেক্সট দিনাখন কৰাটো বা নেক্সট দিনাখন কৰাটো অকণমান মানে যে এইটো সেউজীয়া টাইপৰ হৈ থাকিব মেচুৰ হৈ যায়। আপুনি সেইটো খাই এইটো যেনে চকলেট আপুনি চকলেটটো খাই পাইছে আপুনি সেইটো চকলেটটোৱে আৰু চকলেট প্ৰত্যেকতে দিয়ে। আইচক্ৰীমতো লাগিবই চকলেটত লাগে চাহত মানে এইটো ঘাই ঘৰ আছিলে তাতো ভেনিলা দি মানে খাব পাৰে সেইবোৰতো দামী হ'ব এইবোৰ চাহ মানে 5 ষ্টাৰ হোটেলত মানে এইবিলাক আপোনাৰ একেবাৰে বহুত দাম হ'ব। মাৰ্কেট প্ৰাইচটো আমাৰ এতিয়া ভাৰতৰ বজাৰত আৰু এতিয়াতো ইণ্টাৰনেশ্যনেল মাৰ্কেট আছে ন? ইণ্টাৰনেশ্যনেল আপোনাৰ এইটো 40ৰ ওপৰত আছে। 25-30 বুলি কয় কেজি ন? সেইটো মানে 25-30টো আপোনাৰ মানে যে আমাৰ ভাৰতীয় বজাৰ মূল্য ইণ্টাৰনেশ্যনেল আপুনি মানে যে নেটত চাৰ্চ কৰি চালে পাব আপুনি মই কালি চাওঁতে আপোনাৰ মানে যে 41 হৈ আছিলে 41 ড্ৰাইটো কেই কেজি এনে ড্ৰাই হ'বলৈ আপোনাৰ 4 কেজি কেঁচা হ'লে মানে 4 কেজি বা 3.5 কেজি আপোনাৰ বিনটো চাইজৰ কথা আছে ইয়াৰ গ্ৰেড কিছুমান আছে সেইটো আপোনাৰ সেইকাৰণে আপোনাৰ এভাৰেজ 3.5 কেজি 4 কেজিৰ ভিতৰত আপোনাৰ যদি কেঁচা হয় আপোনাৰ 1 কেজি আপোনাৰ শুকান হ'ব মানে। কেঁচাটোৰ দাম কিমান? কেঁচাটো এইটোতো ফিক্স নাই অন্ততঃ 1500 টকা 2000 টকা তেনেকৈ হ'ব আৰু আপুনি 1500 টকাকৈ যদি ধৰে মানে এজোপা গছত আপোনাৰ যদি 8-10 মানে যে ধৰি লওক 1 কেজি মানে 1 কেজি শুকান পাবলৈ হ'লে 4 কেজি লাগিব 4 কেজি ধৰ 4 কেজি 3.5 কেজি 4 কেজি এনেকৈ লাগে আৰু মানে ধৰি লওক 5 আপোনাৰ মানে বিনটো গ্ৰেডটো কথাও আছে ধৰি লওক যিমান দীঘল হ'ব মানে মানে 5 কেজিটো হ'ব 5 নালাগে ৰ'দ জেগাত নহ'ব এগেট হ'বলৈ কিমান ইঞ্চি হ'ব সেইকাৰণে 50% সেইটো কিমান 9-10 ইঞ্চি 9 ইঞ্চি হয় সেইটো সেইকাৰণে এতিয়া কিছুমান মানে কি হেৰি হয় এইটো ফুলটো যদি নহয় 20টাও যদি আহিছে তাৰ পৰা মানে ধৰি লওক আপুনি 15টা মান পলিনেশ্যন কৰিব লাগে তেতিয়া গ্ৰেডটো মানে আহি যায় গ্ৰেডটো আহি যাব মানে আপোনালোকে ক'ৰ পৰা আহিছিলে এড্ৰেছটো কওকচোন? ডিব্ৰুগড় টেঙাখাটৰ পৰা আহিছোঁ। ডিব্ৰুগড় টেঙাখাট ন? আপোনালোকে মানে ধৰি লওক ভেলিনাৰ বিষয়ে চাবলৈ আহিলে নিম বুলিও আহিছোঁ পুলি নিম বুলি আহিছে ন? আৰু চাই কেনেধৰণে কৰে কি পদ্ধতি হয় মানে এতিয়া কেনেকুৱা পাইছে? এতিয়াতো আমি দেখিছোঁ যথেষ্ট মানে ভাল আৰু যিটো নেকি পৰিশ্ৰমটো খুব কমেই দেখিছোঁ যিটো বস্তু আপোনালোকৰ হেৰি দেখিছোঁ তাকে পাছত আৰু চাই মেলি নিয়াৰ পিছতে গম পাম কেনেকুৱা কি হয়। দাদা আপুনি কিবা ক'ব? মোৰ লগৰজনে কৈছে নহয় বস্তুটো এনেই ভালেই আছে
খেতিৰ ভিতৰত উন্নত খেতি যদি হয় মাৰ্কেটিঙৰ কথা এটা আহি পৰে আৰু মাৰ্কেটিংটো চাব লাগিব। আপোনালোকে ক'ৰ পৰা আহিছে? আমি গোলাঘাট। গোলাঘাট ন? গোলাঘাট কি জেগা? গোলাঘাট কমাৰবন্ধা। কমাৰবন্ধা। মানে আপোনালোকে মানে ধৰি লওক কি বুলি আহিলে? এই খেতিটো আপোনাৰ চাম বুলি আহিলে। হয় হয়। মানে ইউটিউবত পাইছিলোঁ। হয়। আৰু দাম চাম শুনি অলপ বস্তু ইণ্টাৰেষ্টেড হৈছোঁ। হয়। সেইকাৰণে বোলো চচকে চাওঁগৈ। অঁ ঠিকে, ভালে কৰিলে। চোৱা হেৰি চোৱা পাৰ্থক্য আছে নহয়? আছে আছে। চচকে চাই হয় এই আইডিয়াটো লওঁ। হয়। আৰু সুবিধা পালে খেতি কৰিম তাৰমানে। আমাৰ উদীয়মান যুৱক এজন আছে, মই তেখেতৰ নামটো সুধিম আৰু মানে যে কেনেকুৱা লাগিছে মানে। মোৰ নাম যোগান্ত বৰা। নমস্কাৰ, মোৰ নাম শ্ৰী বিকাশ বৰা। হয়। মই গোলাঘাট কমাৰবন্ধাৰ পৰা আহিছোঁ। হয়। এনেকৈ ভেনিলা খেতিটো বহুত লাভৱান খেতি বুলি জানিছোঁ। হয়। সেইবাবে চাবলৈ আহিছোঁ। সময় সুবিধা মিলিলে ভৱিষ্যতলৈ কৰিব পাৰোঁ। হয়। ইয়াত নিজ চকুৰে চাই পানি আৰু শিক্ষাটো গম জানি লৈছোঁ। হয়। কেনেকৈ হয় খেতিটো, ক'ৰবাত কেনেকৈ পলিনেশ্যন কৰে, কেনেকৈ ব্ৰেক কৰে, ইত্যাদি ইত্যাদি কথা। হয়, ধন্যবাদ। খেতিৰ মালিকজন আছে, বাৰীৰ মালিকজন, তেখেতেও দুষাৰমান কওক। নমস্কাৰ। আজি খুব ভাল পাইছোঁ, কাৰণ এই খেতিৰ দ্বাৰা মানে ধৰক বহুত লাভৱান হ'ব পাৰি। এই মানে যিমান পাৰোঁ ৰাইজক মানে শিকাবলৈ চেষ্টা কৰিছোঁ এই খেতিৰ বিষয়ে। আশা কৰোঁ অসমৰ ৰাইজে ভাল পাব এই খেতি কৰি, কাৰণ বহুতে মানে প্ৰতিদিনে মানে ফোন পাওঁ যে আপোনাৰ ঘৰত মানে পুলি পাম নেকি। এতিয়া যিখন আছে মই সেইখনকে দিবলৈ মানে চেষ্টা কৰিছোঁ। তো আগন্তুক দিনত আৰু মানে পুলি মানে কাটিং কৰিম আৰু আশা কৰোঁ অসমৰ ৰাইজে সকলোৱে মানে এই ক্ষেত্ৰত মানে অন্ততঃ 10 জোপাকৈ লগাবলৈ চেষ্টা কৰক। তাৰ পৰা আমি মানে খেতিটো আমি অসমত মানে বঢ়াবলৈ চেষ্টা কৰিছোঁ। ধন্যবাদ। হয়, আজি আহিলে গোলাঘাটৰ পৰা, গোলাঘাট, টেঙাঘাট এনেকুৱাকৈ মানে আহি খেতিটোৰ বিষয়ে চাবৰ কাৰণে আহিলে। আৰু তেখেতলোকক এই দুটা কথা সুধিলোঁ, কেনেকুৱা পাইছে, কি পাইছে। আৰু তেখেতলোকৰ পৰা মানে যে মোৰ আগৰ ভিডিঅ'বিলাক চাইবিলাক আহিলে, তেখেতলোক কণ্টেক্ট কৰি মেলি আহিলে। আৰু তেখেত মানে যে খেতিৰ বিষয়ে সম্পূৰ্ণ জানি শুনি গৈছে। তেখেতলোককো খুব ধন্যবাদ জনাইছোঁ। অসমৰ ৰাইজক মোৰ ফালৰ পৰা এটা অনুৰোধ, যাতে অন্ততঃ 10-15টাকৈ হ'লেও পুলি মানে লগাবৰ কাৰণে চেষ্টা কৰক। আৰু আমি মানে যে এটা অসমত এটা ভাল এটা খেতি হিচাপে আমি মানে যে পৰিণত কৰোঁ। ইয়াকে ক'লোঁ। পুনৰ লগ পাম নেক্সট ভিডিঅ'ত। আপোনালোকে যদি নতুনকৈ চাই আছে, ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মানে যে আপোনাৰ লগৰ যিমান ফ্ৰেণ্ড চাৰ্কল আছে তেখেতলোকক শ্বেয়াৰ কৰিবৰ কাৰণে মোৰ ফালৰ পৰা অনুৰোধ জনাই আজি ভিডিঅ'টো সামৰিছোঁ।